মই শশাঙ্ক ভট্টাচাৰ্যই মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ চেনেলটো প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, লগতে আগলৈ নতুন নতুন ভিডিঅ' পাই থাকিবলৈ ছাবস্ক্ৰাইবৰ কাষত থকা ন'টিফিকেশ্যন বেলটো বজাবলৈ নাপাহৰিব। আজি মই বনাম ভেন্দিৰ মছলা ভাজি। ভেন্দি ভাজিৰ কাৰণে মই ভেন্দিখিনি এইদৰে কাটি ল'লোঁ আৰু কাটি পেলাই ভালকৈ ধুই ল'লোঁ। লগত মই লৈছোঁ দুটা মিডিয়াম চাইজৰ পিঁয়াজ, এটা বিলাহী, আধা ইঞ্চি আদা, দুটা কেঁচা জলকীয়া, তিনিটামান শুকান জলকীয়া আৰু কেইফুটামান নহৰু। এতিয়া পিঁয়াজখিনি মই এইদৰে মিহি মিহিকৈ কাটি ল'লোঁ আৰু মই মিক্সিৰ বাতিত লৈ লৈছোঁ বিলাহী, আদা, নহৰু, শুকান জলকীয়া আৰু কেঁচা জলকীয়া। ইয়াতে এক চামুচ জিৰা দিব লাগিব, মই পাহৰি গৈছিলোঁ দেখাবলৈ। এতিয়া সেইখিনিৰ লগতে এক চামুচ জিৰা দি মই পেষ্টটো এইদৰে ৰেডি কৰি ল'লোঁ। এতিয়া ইয়াতে মই আধা চামুচ হালধি, আধা চামুচ চিলি পাউডাৰ আৰু সোৱাদ অনুসাৰে নিমখ দিলোঁ। এক চামুচ বেচন দি দিছোঁ আৰু অলপ কেঁচা মিঠাতেল দি দিম। এতিয়া এইখিনি এইদৰে সানি ল'লোঁ। সানি পেলাই 15 মিনিটৰ বাবে ৰাখি থ'ম। 15 মিনিটৰ পিছত মই এখন পেনত তেল গৰম কৰিলোঁ আৰু তাতে ভেন্দিখিনি যিখিনি সানি ৰাখিছিলোঁ সেইখিনি ইয়াতে দি পেলাই এতিয়া ফ্ৰাই কৰি ল'ম। ভেন্দিখিনি প্ৰায় 15 মিনিটমান ভজাৰ পিছত ভজা হৈ গ'ল। এতিয়া মই এখন প্লেটত ছাইড কৰি ৰাখিছোঁ। এতিয়া সেই একেখিনি তেলতে মই এক চামুচ জিৰা আৰু এক চামুচ সৰিয়হ দি দিছোঁ। এইখিনি দিয়া আধা মিনিটৰ পিছত মই মিহিকৈ কাটি থোৱা পিঁয়াজটো ইয়াতে দি পেলাই অলপ ভাজি ল'ম। পিঁয়াজখিনি আমাৰ ব্ৰাউন হৈ গৈছে। এতিয়া মই বনাই ৰখা বিলাহীৰ যিটো পেষ্ট সেইটো ইয়াতে দি দিছোঁ। এতিয়া মই দিম এক চামুচ ৰেড চিলি পাউডাৰ, আধা চামুচ হালধি পাউডাৰ, 2 চামুচ ধনিয়া পাউডাৰ আৰু আধা চামুচ কিটচেন কিং মছলা। এয়া কম জুইতে মই 5 মিনিটমান ভাজিলোঁ। এয়া চাওক অকণমান পানীটো শুকাই গৈছে। এতিয়া ইয়াতে মই 3 চামুচ দৈ দি দিছোঁ। এতিয়া এইদৰে মিক্স কৰি মই আকৌ 10 মিনিটমানৰ কাৰণে ভাজি ল'ম। প্ৰায় 10 মিনিটমান সময় ভজাৰ পিছত মোৰ এয়া প্ৰায় শুকাই গৈছে। ইয়াতে মই অলপ পানী দিম, বেছি পানী নিদিওঁ, অলপ পানী দিম। পানী দি ভালদৰে মিক্স কৰি পেলাই জোখ অনুপাতে অলপ নিমখ দি পেলাই আগতীয়াকৈ ভাজি ৰখা ভেন্দিখিনি ইয়াতে দি দিম। ভেন্দি দিয়াৰ 2 মিনিটৰ পিছত মই অলপমান কচুৰি মিঠি এইদৰে দি দিছোঁ মোহাৰি পেলাই। দি এইখিনি মই 5 মিনিটৰ বাবে উতল আহিবলৈ দিম। 5 মিনিট ফুল ফ্লেমত ভজাৰ পিছত মোৰ পানীখিনি শুকাই গৈছে, তো মানে মোৰ এইখিনি হৈ গৈছে। এতিয়া মই গেছটো বন্ধ কৰি দিব পাৰোঁ। এই ভেন্দিৰ ৰেচিপিটো খুবেই টেষ্টি লাগে খাই। আপোনালোকেও খাই চাওক আৰু মোক জনাব কমেণ্ট বক্সত কেনেকুৱা পালে। পুনৰ লগ পাম আন এক ৰেচিপিৰ সৈতে। মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কৰিবলৈ নাপাহৰিব।